হুজাই জিলার লঙ্কার লঙ্কেশ্বরী নাট্য মন্দিরত জিলা বিজেপির এক সম্বর্ধনা অনুষ্ঠান অনুষ্ঠিত হয়। জিলাখনের হুজাই আর লামডিং সমষ্টিত পঞ্চায়েত নির্বাচনত বিজেপি দলের পরা বিজয়ী হওয়া প্রার্থীসকলক লৈ এখনি সভা অনুষ্ঠিত করা হয়। উক্ত সভাত বিজেপির পরা জয় হওয়া পঞ্চায়েত প্রার্থীসকলের লগতে জিলা সভাপতি দুই সমষ্টির বিধায়ক আর 500 শতাধিক রাইজ উপস্থিত থাকে। উক্ত সভাখনত সাংবাদিকে সোধা এক সাক্ষাৎকারত হুজাইৰ সমষ্টিৰ বিতর্কিত বিধায়ক শিলাদিত্য দেৱে এডিএফৰ মুৰব্বী বদৰুদ্দিন আজমলৰ মানকাছত সাংবাদিকক আক্রমণ কৰা সন্দৰ্ভত কয় যে, মই ধৰিব পৰা নাই আজমল চাহাবে এনেকুৱা ব্যৱহাৰ কিয় কৰি আছে। মোৰ এটা ধাৰণা 2026 চনত অসমৰ মুখ্যমন্ত্রী বদৰুদ্দিন হ'ব। যিজন ব্যক্তিয়ে 2026 চনত অসমৰ মুখ্যমন্ত্রী হ'ব তেওঁ এনেকুৱা ব্যৱহাৰ কৰিলেতো বেয়া কথা হ'ব। যিটো দলে বাংলাদেশীক লৈ ৰাজনীতি কৰে তেওঁলোকৰ পৰা এনেকুৱা কথা আৰু ব্যৱহাৰ পোৱা যাবই, আৰু এনেকুৱা মানুহেই গৈ 2026 চনত চিএম হ'ব, এয়া অসমৰ দুৰ্ভাগ্যৰ কথা। 2026 চনত তেওঁ অসমৰ মুখ্যমন্ত্রী হ'ব। সকলো মেকিং আৰু নাটক কৰি আছে বদৰুদ্দিন চাহাবে। না, মই ধৰিব পৰা নাই যে আজমল চাহাব এনেকুৱা ধৰণৰ বিহেভ কিয় কৰি আছে। কাৰণ মইতো মোৰ এটা ধাৰণা যে 2026 চনত তেওঁ মুখ্যমন্ত্রী হ'ব অসমত, আৰু যোন ব্যক্তি 2026 চনত গৈ অসমৰ মুখ্যমন্ত্রী হ'ব তেওঁ আজি এই ধৰণৰ যদি ব্যৱহাৰ কৰে সেইটোতো বেয়া কথা হ'ব। কাৰণ অলপ দিন আগতে দেখিলোঁ তেওঁ নিজৰ কৰ্মীক তেওঁ চৰ এটা মাৰিছে আপোনাৰ তেওঁলোকৰ নিজৰ সভাত। যোৱাকালি দেখিলোঁ সাংবাদিকৰ ওপৰত তেওঁ প্ৰহাৰ কৰিছে আৰু অশ্লীল ভাষাৰে তেওঁ মন্তব্য কৰিছে। এইটো তেওঁলোকৰ কালচাৰ। কাৰণ যিটো পাৰ্টি বাংলাদেশী মুছলিমসকলক লৈ ৰাজনীতি কৰে তেওঁলোকৰ নেতাৰ পৰা এই ধৰণৰ কথা, এই ধৰণৰ আচৰণ ব্যৱহাৰ আপুনি পাবই। আৰু এই ধৰণৰ মানুহেই আল্টিমেটলি গৈ চিএম হ'ব 2026ত, এইটোৱে দুৰ্ভাগ্যৰ কথা। হুজাই সমষ্টি য'ত হিন্দু মেজৰিটি তাতে আপোনাৰ এটা AIUDF জিকিছেনে, আৰু তেওঁলোকৰ যিটো মুছলিম মেজৰিটি সমষ্টি যমুনামুখ য'ত তেওঁৰ পুত্ৰ বিধায়ক হৈ আহিছে, এবাৰ নহয় তেওঁৰ ভাতৃ আছিলে, তাতে কংগ্ৰেছ জিকিছে, এইটো তেওঁলোকে উপহাৰ হিচাপে দিছে। তেওঁলোকে সোনিয়া গান্ধীক দেখাব বিচাৰিছে, তৰুণ গগৈক দেখাব বিচাৰিছে যে আপোনালোক কিন্তু এলায়েন্সটো আমাৰ লগত কৰিব পাৰ্লিয়ামেণ্টৰ ক্ষেত্ৰত, তেতিয়াহ'লে তেওঁৰ ধুবুৰী ছিটটো ইনটেক্ট থাকি যায়। আৰু তাৰ বাবে তেওঁ উপহাৰ হিচাপে সেই কংগ্ৰেছক দিছে। দেৱ ডাঙৰীয়ানী যি কথাখিনি কৈছে যে তেওঁ এছেম্বলি ভাঙি দিব, তেওঁ কথাটো ভালে কৈছে, সঁচা কথা কৈছে, তেওঁৰ মনৰ কথা কৈছে। কাৰণ তেওঁলোকৰ যদি এইটো নহয়, মানে NRCত যদি তেওঁলোকৰ নাম নাহে তেতিয়া তেওঁতো কোনো এটা বিধায়ক জিকিব নোৱাৰিব। তেওঁলোকৰ বিধায়ক তেতিয়াহে হ'ব পাৰিব এই বাংলাদেশী মূলৰ মুছলমানসকলৰ নাম যদি NRCত অন্তৰ্ভুক্ত হৈ যায়, আৰু সেইখিনি নাম যদি বাদ পৰি যায় তেওঁলোকতে এটাও চিট জয়লাভ কৰিব নোৱাৰিব। তাৰপিছত তেওঁলোকে ভাঙিবই লাগিব। সেইকাৰণে তেওঁৰ যিটো মন্তব্য, তেওঁলোকৰ চিন্তাধাৰা, সেয়াই চিন্তা। তেওঁলোকে গণতন্ত্ৰত বিশ্বাস নকৰে, তেওঁলোকে ভোট বেংক ৰাজনীতিত বিশ্বাস কৰে। তেওঁলোকে সদায় এছেম্বলি পাৰ্লিয়ামেণ্টক তেওঁলোকে অপমান কৰি আহিছে, কিন্তু কি কৰিব, কি কৰিব, তেওঁলোকৰ সেইটোৱে ৰাজনীতি। আনফালে নগাঁওতো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাহ কৰিলে আজমলৰ পুত্তলিকা। মানকাছৰত AIUDF দলৰ সভাপতি তথা সাংসদ বদৰুদ্দিন আজমলে এখন ৰাজহুৱা সভাত এটা বিশেষ বৈদ্যুতিক মাধ্যমৰ এজন সাংবাদিকক অভদ্ৰ অপদস্থ কৰিছিল। তাৰ প্ৰতিবাদত বৃহস্পতিবাৰে নগাঁও মহাবিদ্যালয়ৰ সমীপত নগাঁও জিলাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে AIUDF দলৰ সভাপতি বদৰুদ্দিন আজমলৰ বিৰুদ্ধে বিভিন্ন শ্লোগান দি পুত্তলিকা দাহ কৰিলে। কিন্তু এনেকুৱা দেখা হোৱা নাছিলে যে কোনো এজন সাংসদে সংবাদ মাধ্যমৰ কৰ্মী হওক এনেকুৱা দুৰ্ব্যৱহাৰ কৰিব। ই অসমবাসীৰ বাবে, অসমীয়াৰ বাবে দুৰ্ভাগ্যজনক অহা। আমি দাবী জনাইছোঁ যে আজমলে খুব সোনকালে ৰাজহুৱাভাৱে ক্ষমা খোজক, খাৰিজ হ'ব লাগে, আৰু নদী বৰমাই তেখেতক গ্ৰেপ্তাৰ কৰিব লাগে। আজমলৰ দৰে ধুৱন্ধৰ নেতা এজনক এই মুহূৰ্তলৈ কি কাৰণত গ্ৰেপ্তাৰ কৰা নাই সেইটো অতিকৈ হাস্যকৰ বিষয় হৈ পৰিছে। আৰু যিজন নেতাই গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ য'ত সংবাদ মাধ্যমক তেওঁ সন্মান কৰিব জনা নাই, আৰু সেই নেতাজনে অসমৰ সাধাৰণ জনতাক কি সন্মান দিব, এয়া অতিতকৈ ডাঙৰ প্ৰশ্নবোধক হৈ পৰিছে। আৰু সেইজন বিধায়কক বা সেইজন সাংসদক অতি শীঘ্ৰে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰে গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিব লাগে। আৰু ৰাষ্ট্ৰপতি ডাঙৰীয়াক আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে তেখেতৰ যি সাংসদ পদ আছে সেই সাংসদ পদটো খাৰিজ কৰিব লাগে। অন্যথা কিন্তু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আগন্তুক দিনত কিন্তু ইয়াতকৈ ভয়াৱহভাৱে আমি আন্দোলন গঢ়ি তুলিবলৈ বাধ্য থাকিম। AIUDF আৰু তাৰ মুৰব্বী হৈছে বদৰুদ্দিন আজমল। এই বদৰুদ্দিন আজমল অকমান্য অপদাৰ্থ যি সাংবাদিকক
দিল মানু তেল সম্মান করিব না জানে যে সাংবাদিক নিমন্ত্রণ জানাইছে তেও প্রশ্ন খুদিবৰ কাৰণে তেও নিমন্ত্রণ জানাইছে প্রেস মিট দিছে সাংবাদিক সম্পূর্ণ কৃতিত্ব থাকে যে প্রশ্ন খুদার তাকে নকৰি তেও উত্তর নিদি তেও তাক সাংবাদিক অসভ্য আচরণ করেছে সচা অসমৰ কাৰণে বৰ লজ্জার বিষয় এইজন অকমন্য সাংসদ যে অসমত যে আছে ধিক্কা আমি নিজে লাজ পাইছো আর এনেকুৱা সাংসদক অধ্যক্ষয়ে লোকসভার অধ্যক্ষ তেও সাংসদ পদ খারিজ করিব লাগে আর শীঘ্রে প্রশাসনক গ্রেপ্তার করিব লাগে। আনফালে মৰিগাঁওতো এডিএফৰ প্ৰধান বদৰুদ্দিন আজমলে সাংবাদিকক কৰা দুৰ্ব্যৱহাৰ কৰাৰ প্ৰতিবাদত মৰিগাঁও ৰাজপথত সহায় নামৰ এটি স্বেচ্ছাসেৱী সংগঠনে বদৰুদ্দিন আজমলৰ প্ৰতিমূৰ্তি দাহ কৰিলে। আজমল হুঁচিয়াৰ ধুনুৰে উত্তাল কৰি তোলে মৰিগাঁও। সহায় সমৰ্থকৰ পৰা বদৰুদ্দিন আজমলক আমি কঠোৰ গৰিহণা দিছোঁ যিহেতু সংবাদ মাধ্যমৰ ওপৰত তেখেতে যিটো অত্যাচাৰ কৰিব গৈছে বা যিখিনি কৰিছে সেইটো একেবাৰে নিৰ্লজ্জক ঘটনা। এজন অসভ্য অভদ্র সাংসদ বুলি ক'বলৈ আমি বাধ্য হৈছোঁ আৰু ইয়াৰ জৰিয়তে আমি সহায় অসমৰ তৰফৰ পৰা সমূহ সংবাদ কৰ্মীলৈ আমি অনুৰোধ জনাইছোঁ যাতে তেওঁৰ কোনো বাতৰি তেওঁলোকে পৰিৱেশন নকৰে। লংকাৰ পৰা কৃষ্ণ হাজৰিকা, মৰিগাঁৱৰ পৰা মানস নাথ আৰু নগাঁৱৰ পৰা চিংকু শইকীয়াৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।